Hello friends, Invest Now Assam YouTube channel লৈ আপোনালোকক স্বাগতম। Friends, আজি আমি আমাৰ ভিডিও দেখিম পাৱাৰ অফ কম্পাউণ্ডিংৰ বিষয়ে। আমি যেতিয়া স্কুলত পঢ়ি আছিলো তেতিয়া আমাক শিকোৱা হৈছিল কম্পাউণ্ড ইন্টাৰেষ্ট আৰু সিম্পল ইন্টাৰেষ্টৰ বিষয়ে। কিন্তু এই ফৰ্মুলা বহুত কমপ্লেক্স আছিল আৰু ফাইনেন্স আৰু ইনভেষ্টিংৰ বিষয়ে আমাক তাত কোনো শিকোৱা হোৱা নাছিল। সেইবাবে আমি ভালদৰে বুজি পোৱা নাছিলো ফিউচাৰত এইটো কেনেদৰে ব্যৱহাৰ হ'ব পাৰে। সেইবাবে আজিৰ ভিডিঅ'ত মই কম্পাউণ্ডিংৰ বিষয়ে যিমান পাৰো সহজভাৱে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। কেনেদৰে ই আমাৰ ৰিয়েল লাইফত কাম কৰে আৰু ইয়াৰ ইম্পৰ্টেঞ্চ কি হয় ষ্টক মাৰ্কেট আৰু মিউচুৱেল ফাণ্ডৰ ক্ষেত্ৰত। আমি প্ৰায় শুনা পাওঁ আমাৰ ইনভেষ্টমেণ্টত কম্পাউণ্ডিং হৈছে, কিন্তু সেই কম্পাউণ্ডিং কি আমাক কোনো ভালদৰে বুজাই নকয় বা কেনেদৰে কম্পাউণ্ডিঙে কাম কৰে সেই কথা আমাক কোনেও শিকাই নিদিয়ে। কিন্তু আজিৰ এই ভিডিঅ'ত মই আপোনালোকৰ আগত ডিটেইলিঙত এই কথাখিনি বুজাই ক'ম, গতিকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। আপোনালোকে যদি ফ্ৰী ডিমেট একাউণ্ট খুলিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে সেই লিংকত গৈ ডিমেট একাউণ্ট অ'পেন কৰিব পাৰিব। প্ৰথমে আমি কথা পাতিম কম্পাউণ্ডিং মানে কি। হোৱাট ইজ কম্পাউণ্ডিং? You not only receive interest on principal amount but also on the interest that keep adding to it. ইয়াৰ অৰ্থ এয়াই আপোনাৰ প্ৰিন্সিপাল এমাউণ্টত আপুনি ইণ্টাৰেষ্ট পায় আৰু সেই ইণ্টাৰেষ্ট প্ৰিন্সিপাল এমাউণ্টত এড অন হৈ আপোনাৰ এটা নিউ বেছ ৰেডি হয় আৰু নেক্সট ইয়েৰ সেই নিউ বেছৰ ওপৰত আপুনি ইণ্টাৰেষ্ট পাব। মানে আপুনি প্ৰিন্সিপাল এমাউণ্টত আপুনি ইণ্টাৰেষ্ট পাইছেই, লগতে ইণ্টাৰেষ্টৰ ওপৰত আপুনি ইণ্টাৰেষ্ট পাব, যাক আমি ফাইনেন্সৰ ভাষাত কম্পাউণ্ড ইণ্টাৰেষ্ট নামেৰে জানো। আপোনালোকে হয়তো এতিয়া অলপ হ'লেও বুজি পাইছে এই কম্পাউণ্ডিং বা কম্পাউণ্ড ইণ্টাৰেষ্ট কি হয়। আহক আমি এই বিষয়ে আৰু অলপ বিতংভাৱে আলোচনা কৰোঁ। এতিয়া আমি এই বিষয়ে এটা ৰিয়েল লাইফ এক্সাম্পল লৈ বুজিবলৈ চেষ্টা কৰিম। আপোনালোকে জানে যে আমি কিতাপ পঢ়ি ভাল পাওঁ। আমি যেতিয়া এখন কিতাপ পঢ়িবলৈ আৰম্ভ কৰোঁ প্ৰথম অৱস্থাত সকলো ঠিকেই থাকে। সময়ৰ লগে লগে লাহে লাহে আমি সেই অভ্যাস কমাই দিওঁ আৰু শেষত গৈ আমাৰ সেই কিতাপ পঢ়াৰ অভ্যাস এৰি দিয়াৰ দৰে হয়। যদি আপুনি কিতাপখন পঢ়িবলৈ এৰি প্ৰতিদিনে সেই কিতাপৰ 10ৰ পৰা 15 পেজ পঢ়িবলৈ লয় আৰু যদি আপুনি সেই অভ্যাসটো নিয়মিতভাৱে ৰাখি প্ৰতি মাহে পঢ়ি যায় তেনেহ'লে আপুনি ক'ব পাৰিবনে আপোনাৰ কেলকুলেশ্যনৰ হিচাপ মতে আপুনি এবছৰত কিমান কিতাপ পঢ়িলে? এবাৰ হিচাপ কৰি চাবচোন আৰু কমেণ্ট কৰি জনাব। মোৰ হিচাপত আপুনি অলম'ষ্ট 22খন কিতাপ পঢ়ি শেষ কৰিব। ইয়াৰ পৰা আমি ইয়াকে শিকিব পাৰোঁ যে যিকোনো বস্তুৰ সৰু সৰু ইম্পেক্ট দীঘলীয়া সময়ত আমাক কিমান লাভান্বিত কৰিব পাৰে। আমি কিতাপ পঢ়াৰ ক্ষেত্ৰত মাত্ৰ 10ৰ পৰা 15 পেজ পঢ়িবলৈ আৰম্ভ কৰিছিলোঁ, কিন্তু শেষত ৰিজাল্ট চালে আমি আচৰিত হ'ব লগা হয়। ঠিক একেদৰে ইনভেষ্টিঙৰ ক্ষেত্ৰতো আমি এই কথা মনত ৰাখিব লাগে। যেতিয়া আমি এটা সৰু এমাউণ্টেৰে ইনভেষ্টমেণ্ট আৰম্ভ কৰোঁ কম সময়ত আমি ধৰিব নোৱাৰোঁ আমাৰ ৱেল্থ বাঢ়িছেনে নাই, আমাৰ ইনভেষ্টমেণ্ট গ্ৰ' হৈছেনে নাই। বহু লোকে সেইবাবে প্ৰথম অৱস্থাতে তেওঁলোকৰ ইনভেষ্টমেণ্ট জাৰ্ণি তাতে সমাপ্ত কৰি পেলায়, যাৰ বাবে তেওঁলোকৰ ইনভেষ্টমেণ্টত তেওঁলোকে কোনো গ্ৰ'থ দেখা নাপায় আৰু কম্পাউণ্ডিঙৰ যি মেজিক সেই মেজিক তেওঁলোকে কেতিয়াও পাবলৈ সক্ষম নহয়। ফলত তেওঁলোকে কম্পাউণ্ডিং কি সেই কথা কেতিয়াও বুজি নাপায়। এতিয়া আমি ইনভেষ্টমেণ্ট আৰু ফাইনেন্স বেছিক এক্সাম্পল লৈ বুজিব চেষ্টা কৰিম আৰু শেষত এডভান্স মিউচুৱেল ফাণ্ডৰ এক্সাম্পলেৰে আপোনালোকক ধুনীয়াকৈ ক্লিয়াৰ কৰি দিম। আহক এতিয়া বেছিক এক্সাম্পলেৰে বুজিব চেষ্টা কৰোঁ। এফালে কেলকুলেশ্যন কৰিম চিম্পল ইণ্টাৰেষ্টেৰে আৰু ইফালে কৰিম কম্পাউণ্ড ইণ্টাৰেষ্টেৰে, কাৰণ প্ৰথমে ইয়াৰ মাজৰ পাৰ্থক্যটো বুজি লোৱাটো আমাৰ বাবে জৰুৰী হয়। প্ৰথমে আমি জানি ল'ম চিম্পল ইণ্টাৰেষ্টৰ বিষয়ে। ধৰা হওক আপোনাৰ ওচৰত 100 টকা আছে আৰু তাত আপুনি 10%কৈ ইণ্টাৰেষ্ট পাইছে। 100 টকাত 10% ইণ্টাৰেষ্ট পাবলৈ হ'লে আপুনি 10 টকা পাইছে, মানে টোটেল আপুনি 110 টকা পালে। নেক্সট ইয়াৰ আপুনি যেতিয়া আকৌ 10% ইণ্টাৰেষ্ট পাব তেতিয়া আপোনাৰ 110 প্লাছ 10 ইকুৱেল 120 টকা পাব। ঠিক তেনেদৰে তৃতীয় বছৰো আপুনি 10% ইণ্টাৰেষ্টৰ সৈতে আপুনি পাব 120 প্লাছ 10 ইকুৱেল আপুনি পাব 130 ৰুপিজ। আৰু এইদৰে চিম্পল ইণ্টাৰেষ্টৰ বেছিক কেলকুলেশ্যন কৰিব পৰা যায়। কিন্তু কম্পাউণ্ড ইণ্টাৰেষ্টৰ ক্ষেত্ৰত ইয়াত বহু পাৰ্থক্য দেখা পোৱা যায় আৰু ইয়াক বুজা কিয় প্ৰয়োজন হয় আপোনালোকক অলপ সময় পাছত মই জনাম। কম্পাউণ্ড ইণ্টাৰেষ্টৰ ফালৰ পৰা চাব গ'লে ধৰা হওক আপোনাৰ ওচৰত সেই 100 টকা আছিল, তাত আপুনি 10% ইণ্টাৰেষ্ট পালে। 100ত 10% ইণ্টাৰেষ্ট ইকুৱেল 110। এতিয়া নেক্সট ইয়েৰ যেতিয়া আপুনি আকৌ ইণ্টাৰেষ্ট পাব সেইটো 100 টকাত নহয় 110 টকাত পাব। 110 টকাত 10% ইণ্টাৰেষ্টত আপুনি পাব 11 টকা। ইয়াৰ অৰ্থ হ'ল
আমাৰ ৱেল্থ 10 টকাৰে নহয় 11 টকাৰে গ্ৰ' হৈছে মানে 110 প্লাছ 11 ইকুৱেল 121 ঠিক তেনেদৰে নেক্সট বছৰ আপুনি 121 টকা 10% ইণ্টাৰেষ্টৰ সৈতে 12 টকা 10 পইচা ইণ্টাৰেষ্ট পাব ইয়াৰ অৰ্থ হ'ল আমাৰ ইনভেষ্টমেণ্ট ভেলু 12 টকা 10 পইচাকৈ বাঢ়িব ধৰিছে সেইবাবে 3 নম্বৰ মাহত আপুনি পাব 12 টকা 10 পইচা প্লাছ 121 টকা ইকুৱেল 133 টকা 30 পইচা এই সম্পৰ্কে জনাটো কিয় প্ৰয়োজন বুলি ক'বলৈ গ'লে কাৰণ আমাৰ যিমানবোৰ ইনভেষ্টমেণ্ট চ'ৰ্চ আছে যেনে FD, ইণ্ডেক্স ফাণ্ড, মিউচুৱেল ফাণ্ড, ETF, ষ্টক প্ৰতিটো ইনভেষ্টমেণ্ট চ'ৰ্চৰ কেলকুলেশ্যন এই কম্পাউণ্ড ইণ্টাৰেষ্টেৰে হয় কিন্তু এই কথা আমাক কোনেও নিশিকায় সেইকাৰণে আমি সকলোৱে চিম্পল ইণ্টাৰেষ্ট পদ্ধতিৰে কেলকুলেশ্যন কৰোঁ সেইবাবে যিমান ৰিটাৰ্ণ আৰু ইনভেষ্টমেণ্ট ভেলু আমি এক্সপেক্ট কৰোঁ সিমান নাপাওঁ আশা কৰোঁ আপোনালোকে এতিয়া চিম্পল ইণ্টাৰেষ্ট আৰু কম্পাউণ্ড ইণ্টাৰেষ্টৰ মাজৰ পাৰ্থক্যটো বুজি পাইছে এতিয়া আপোনাৰ মনত যদি কিবা ডাউট আছে সেই ডাউট নোহোৱা কৰিবলৈ আমি এডভান্স মিউচুৱেল ফাণ্ডৰ দ্বাৰা বুজিবলৈ চেষ্টা কৰিম ধৰা হওক আপোনাৰ ইনভেষ্টিঙৰ ভাল নলেজ আছে আৰু আপুনি ডিটেইল এনালাইচিছ কৰি এটা XYZ ফাণ্ডত পইচা লগালে যিটো ফাণ্ডৰ দ্বাৰা আপুনি প্ৰতি বছৰে 15% ইণ্টাৰেষ্ট পাব ধৰা হওক আপোনাৰ বয়স এতিয়া 20 বছৰ আৰু আপুনি ঠিক কৰিলে যে আপুনি প্ৰতি মাহে SIP জৰিয়তে 5000 টকাকৈ থৈ 12 মাহত অৰ্থাৎ আপুনি টোটেল এবছৰত 60000 টকা সেই ফাণ্ডত ইনভেষ্ট কৰিব আমি যদি সেই কেলকুলেশ্যনটো এক্সেল ছিটত চাওঁ এয়া দেখা পাইছে এটা চাইডে আমি কেলকুলেশ্যন কৰিছোঁ কম্পাউণ্ড ইণ্টাৰেষ্টৰ পদ্ধতিৰে আৰু তাৰ অপজিট চাইডত কেলকুলেশ্যন কৰিছোঁ চিম্পল ইণ্টাৰেষ্টৰ পদ্ধতিৰে আহক আমি এতিয়া বুজিব চেষ্টা কৰোঁ প্ৰথম বছৰ আমি 60000 ইনভেষ্ট কৰিলোঁ তাত আমি 15% ইণ্টাৰেষ্ট পালোঁ অৰ্থাৎ 9000 টকা 60000 প্লাছ 9000 ইকুৱেল 69000 নেক্সট ইয়েৰ আমি 60000 প্লাছ 69000 ইকুৱেল 1,29,000 ওপৰত আমি 15% ইণ্টাৰেষ্ট লাভ কৰিম তেতিয়া আপোনাৰ ইনভেষ্টমেণ্ট ভেলু হ'ব 1,48,350 ৰুপিজ এতিয়া হয়তো আপোনাৰ মনত এটা প্ৰশ্ন উদয় হ'ব পাৰে আমি 69,000 ওপৰতহে ইণ্টাৰেষ্ট পাব লাগিছিল কিন্তু আপোনালোকে হয়তো পাহৰি গৈছে আপুনি প্ৰতি বছৰে 60,000কে SIP জৰিয়তে ইনভেষ্টমেণ্ট কৰাৰ কথা আছিল গতিকে প্ৰথম বছৰৰ ইনভেষ্টমেণ্ট ভেলু প্লাছ 60,000 এড হৈ 1,29,000 ওপৰত আপুনি 15% ইণ্টাৰেষ্টৰ সৈতে 1,48,350 ৰুপিজ পাব আৰু আগবাঢ়ি যোৱাৰ আগতে আমি ইয়াক এবাৰ চিম্পল ইণ্টাৰেষ্টৰ কেলকুলেশ্যনেৰে কেলকুলেট কৰি চাওঁ চিমিলাৰলি আমি ইয়াতো 60,000 ইনভেষ্ট কৰিলোঁ 15% ইণ্টাৰেষ্টৰ সৈতে আমাৰ ইনভেষ্টমেণ্ট ভেলু 69,000 প্ৰথম বছৰ হ'ল ছেকেণ্ড বছৰ 60,000 প্লাছ 60,000 ইকুৱেল 1,20,000 আমি ইনভেষ্ট কৰিলোঁ তাত 15% ইণ্টাৰেষ্ট ৰেটত আমি পালোঁ 1,38,000 এনেদৰে আমি যদি আগুৱাই গৈ থাকোঁ আমাৰ 40 বছৰ বয়সত বহু বেছি পাৰ্থক্য দেখা পাম কম্পাউণ্ড ইণ্টাৰেষ্ট আৰু চিম্পল ইণ্টাৰেষ্টৰ মাজত যাৰ বিষয়ে আমি ভাবিবলৈ বাধ্য হওঁ কম্পাউণ্ড ইণ্টাৰেষ্টৰ দ্বাৰা 40 বছৰ বয়সত আপোনাৰ ইনভেষ্টমেণ্ট ভেলু হ'ব 70,68,607 ৰুপিজ কিন্তু আমি চিম্পলি নিজে যদি কেলকুলেট কৰিলোঁ হয় তেতিয়া আমাৰ ইনভেষ্টমেণ্ট ভেলু হ'ব 13,80,000 ৰুপিজ এতিয়া আপুনি ধুনীয়াকৈ দেখা পালে য'ত আপুনি 70 লাখ টকা পাবলগীয়া আছিল তাত আমি নিজৰ চিম্পল ইণ্টাৰেষ্টৰ ৱেৰে যদি চাওঁ তেতিয়া আমি পাইছোঁ অনলি 13 লাখ এয়াই হ'ল চিম্পল ইণ্টাৰেষ্ট আৰু কম্পাউণ্ড ইণ্টাৰেষ্টৰ মাজৰ বেছিক ডিফাৰেঞ্চ এতিয়া চাগে আপোনাৰ বুজাত সহজ হৈ পৰিছে কম্পাউণ্ডিঙৰ ক্ষেত্ৰত কি বস্তু মেটাৰ কৰে কম্পাউণ্ডিঙৰ ক্ষেত্ৰত আমি ইণ্টাৰেষ্টৰ ওপৰত ইণ্টাৰেষ্ট পাওঁ সেয়া আমি কম্পাউণ্ড ইণ্টাৰেষ্টৰ ক্ষেত্ৰতহে দেখা পাওঁ এতিয়া মই আপোনাক এটা প্ৰশ্ন সুধিব খোজোঁ আপুনি যেতিয়া 50 বছৰ বয়সত ভৰি দিব তেতিয়া আপোনাৰ ইনভেষ্টমেণ্ট ভেলু কিমান হ'ব কেলকুলেটৰ নোলোৱাকৈ আপোনাৰ মাইণ্ডত কিমানমান হ'ব পাৰে আপুনি কমেণ্ট কৰি জনাওকচোন এতিয়া যদি মই কওঁ এক্সেল ছিটত আপোনালোকে দেখা পাব আপুনি যেতিয়া 50 বছৰ বয়সৰ হ'ব আপোনাৰ তেতিয়া ইনভেষ্টমেণ্ট ভেলু হ'বগৈ 2,99,97,415 ৰুপিজ আৰু আমি যদি চিম্পল ইণ্টাৰেষ্টৰ দ্বাৰা চাওঁ তেতিয়া আপোনালোকে দেখা পাব 20,70,000 কম্পাউণ্ড ইণ্টাৰেষ্টৰ দ্বাৰা আমি য'ত 3 crores আৰ্ণ কৰিছোঁ চিম্পল ইণ্টাৰেষ্টৰ দ্বাৰা আমি ভাবি আছিলোঁ অনলি 20 লাখ ৰুপিজৰ কথা এতিয়া চাগে আপুনি ধুনীয়াকৈ বুজিবলৈ সক্ষম হৈছে কিদৰে কম্পাউণ্ডিঙৰ দ্বাৰা আমাৰ এটি মাত্ৰ 5,000 টকাৰ ইনভেষ্টমেণ্টে 50 বছৰ বয়সত 3 কোটিলৈ কিদৰে
পৰিৱৰ্তন কৰি দিলে। সেইবাবে ইয়াকে কোৱা হয় পাৱাৰ অফ কম্পাউণ্ডিং বা মেজিক অফ কম্পাউণ্ডিং। ইয়াক যদি আমি সামাৰাইজ বা সংক্ষিপ্তে চাব যাওঁ, কম্পাউণ্ডিঙৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন, মানে কম্পাউণ্ডিঙৰ গোল্ডেন ৰুল কি হয়। প্ৰথম ৰুলটো হ'ল আপুনি যদি ক'ৰবাত ইনভেষ্টমেণ্ট কৰিছে তেনেহ'লে ধৈৰ্য ধৰি কনচিষ্টেণ্টলি ইনভেষ্ট কৰি যাব লাগে, যাতে আপুনি তাত কম্পাউণ্ডিঙৰ ইম্পেক্ট দেখা পায়। আমি উদাহৰণত আলোচনা কৰাৰ দৰে যিদৰে আমি প্ৰথম অৱস্থাত ইয়াৰ ইম্পেক্ট দেখা পোৱা নাছিলোঁ লং টাৰ্মত, অৰ্থাৎ আমি যেতিয়া 50ত ভৰি দিছিলোঁ তেতিয়া আমাৰ ইনভেষ্টমেণ্টৰ ভেলু বহু অধিক পৰিমাণে বাঢ়ি গৈছিল, আৰু সেইবাবে আমাৰ পেচেঞ্চ আৰু কনচিষ্টেণ্ট থাকিব লাগে। দ্বিতীয়তে আমি যিমান পাৰোঁ সোনকালে আমাৰ ইনভেষ্টমেণ্ট আৰম্ভ কৰিব লাগে। ইয়াত কোনো মেটাৰ নকৰে আপোনাৰ ওচৰত কিমান টকা ইনভেষ্টমেণ্টৰ বাবে আছে। আপোনাৰ লগত যদি কমকৈও পইচা আছে, আমি যিদৰে ভিডিঅ'ত দেখাইছিলোঁ 5000ৰ দ্বাৰা ইনভেষ্টমেণ্ট ষ্টাৰ্ট কৰা, ঠিক তেনেদৰে ইনভেষ্টমেণ্ট আৰম্ভ কৰিব পাৰে, আৰু লং টাৰ্মত আপোনাক কোনো কৰোৰপতি হোৱাৰ ক্ষেত্ৰত বাধা দিব নোৱাৰে। ইয়াৰ পৰা আমি ইয়াকে বুজিব পাৰোঁ কম্পাউণ্ডিঙৰ ক্ষেত্ৰত ইনভেষ্টমেণ্ট ভেলুতকৈ মেটাৰ কৰে সময়ৰ, আপুনি কিমান বছৰৰ বাবে ইনভেষ্ট কৰিছে। আশা কৰোঁ আজিৰ এই ভিডিঅ'ৰ দ্বাৰা আপুনি পাৱাৰ অফ কম্পাউণ্ডিং কি হয় ভালদৰে বুজি পালে। নেক্সট ভিডিঅ'ত আপুনি ইনভেষ্টমেণ্ট আৰু ফাইনেন্স সম্পৰ্কে কি জানিব বিচাৰে আমাক কমেণ্ট কৰি জনাব, আৰু যদি আমাৰ ভিডিঅ'ৰ দ্বাৰা আপুনি অলপ হ'লেও উপকৃত হৈছে তেনেহ'লে ভিডিঅ'সমূহ ফ্ৰেণ্ডছ আৰু ফেমিলি মেম্বাৰৰ মাজত শ্বেয়াৰ কৰিব। ধন্যবাদ।